কিন্তু বলে শুনিছো EMI আপোনালোকে দি আছে পুৰা হয় আমি EMI দি আছো প্ৰডাকশন কেনেকুৱা কি হয় হয় আমাৰ পাৰ আৱাৰছত 800 প্ৰডাকশন কৰে এঘন্টাত মানে 800 ইটা প্ৰডাকশন কৰিব পাৰিব 25% এটা মানে ডাউন পেমেন্ট কৰিব লাগিব কিন্তু দাম আপোনালোকৰ 10000 টকা হয় তেনেহলে আপোনালোকৰ 7000 টকা এটা আপোনালোকৰ মানে ধাৰ মাৰিলে হ'ল বাকি 2500 টকা তেওঁলোকৰ সাবসিডি ফ্ৰী হৈ যাব আৰু এই মেচিনটো গ্যাৰান্টি ওয়াৰেন্টি কি দিছা হেতু কোৱা হয় আমাৰ গ্যাৰান্টি আপোনাৰ 1 ইয়াৰৰ থাকিব আৰু 5 বছৰ আপোনাৰ সাৰ্ভিসিং ফ্ৰী থাকিব সাৰ্ভিসিং ফ্ৰী দিছা আপুনি যদি ধৰক নিজে বনাইতে আপোনাৰ ধৰক 4 বা 5 টকা পৰিব আৰু এটা 4 বা 5 টকা হেইটাটো এতিয়া মাৰ্কেটত বেচিব গলে কিমান মান যাব মাৰ্কেটত তো ধৰক এনে বিক্ৰী কৰি আছে 13 বা 14 টকা নমস্কাৰ আজি আপোনালোকে একদম বেটিকমে আৰু ধামাকা ভিডিও এটা লৈছো যিটো ভিডিও চোৱাৰ পিছত আপুনি ঘৰত বহি 1 পৰা 2 লাখ টকা ইনকাম কৰিব পাৰিব পাৰ মন্থত মই আজি ক'ব লৈছো ইটা বনোৱা এটা মেচিনৰ বিষয় কাৰণ আপোনালোকে এটা ইটা আপোনালোকে কিনিলে কিমান পৰে 14 টকা 15 টকা পৰে কিন্তু আপোনালোকে হেই ইটাটো 3-4 টকাত আপোনালোকে প্ৰডাকশন কৰি আপোনালোকে 14 টকা 12 টকা লৈকে বিক্ৰী কৰিব পাৰিব আৰু এই ব্যৱসায়টো কৰিলে আমাৰ অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আপোনালোকক সহায় কৰিব 25% আপোনালোকক সাবসিডি দি মা কামাখ্যা মেচিনলৈ আৰু ইয়াৰ লগতে মোৰ লগত আছে ইয়াৰ মা কামাখ্যা মেচিন মেডাম গৰাকী আছে নমস্কাৰ আপোনাৰ ভাল নামটো এবাৰ ধুনিয়াকৈ কৈ দিয়কচোন হয় মোৰ নাম মিছ হাসনালা বেগম মই মা কামাখ্যা মেচিনৰ পৰা কৈছো আৰু আপোনালোকৰ এই মা কামাখ্যা মেচিনৰ লোকেশন এক্সাক্ট লোকেশনটো একদম সহজভাৱে কৈ দিয়ক পশ্চিম বৰাগাঁও বিজ্ঞানপথ নিয়াৰ বাই প্ৰাগজ্যোতি সিনিয়ৰ সেকেন্ডাৰী স্কুল আচ্ছা গুৱাহাটী মানে আপোনালোকৰ একদম মেইন মাজমজিয়াতে আছে এই মেচিনাৰীটো হয় হয় আচ্ছা এইখিনিতে এটা কথা সুধো যে মেচিনটো বিষয়ে যেহেতু কথা পাতিম এটো ব্ৰিক্সৰ মেচিনৰ বিষয়ে যেটো কথা পাতিম কিন্তু আপোনালোকে এই মেচিনটো বলে শুনিছো EMI আপোনালোকে দি আছে পুৰা হয় হয় আমি EMI দি আছো EMI ফেসিলিটি আছে এই মেচিনটো হাইড্ৰলিক নে মেনুৱেলি হয় এটো আমাৰ হাইড্ৰলিক হয় এতিয়া আমাৰ ফ্লাইজ ব্ৰিক মেকিং মেচিন হয় ন তো আমাৰ এটা দুটা মেচিন থাকে এটা হৈ গল আপোনাৰ ম্যানুৱেল আৰু এটা হৈ গল হাইড্ৰলিক মেকিং মেচিন তাৰ পিছত এটো হাইড্ৰলিক মেকিং মেচিনৰ দুটা ভাগ থাকে যোনটো আপোনাৰ অইল ট্যাঙ্ক 25 থাকে আৰু এটা আছে আপোনাৰ 50 অইল ট্যাঙ্ক থাকে আচ্ছা আৰু এটো বৰ্তমান যেটো আছে এই মেচিনটো আপোনালোকৰ প্ৰডাকশন কেনেকুৱা কি হয় হয় আমাৰ পাৰ আৱাৰছত 800 প্ৰডাকশন কৰে এঘন্টাত মানে 800 ইটা প্ৰডাকশন কৰিব পাৰিব তে চাওক আপোনালোকে এটা ঘন্টাত 800 ইটা প্ৰডাকশন কৰিব পাৰিব আৰু এইখিনিতে আৰু এটা কথা যে ইয়াত যেতিয়া এটা ডাইবিলাক আছে এবাৰত আপোনালোকৰ 4টা ইটা মানে এবাৰত ওলাই আহিব আৰু হয় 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 আচ্ছা এটা ইটাত কস্টিং কিমান আহে যদি আপোনালোকৰ ইয়াত বনাই মানে ম্যানুফ্যাকচাৰ কৰে এটা ইটাত কস্টিং কিমান আহিব আপোনাৰ ধৰক 4 বা 5 টকা পৰিব আৰু এটা ইটা 4 বা 5 টকা হেইটাটো এতিয়া মাৰ্কেটত বেচিব গলে কিমান মান যাব মাৰ্কেটত তো ধৰক এনে বিক্ৰী কৰি আছে 13 বা 14 টকা আপোনালোকে এটা ইটা মাত্ৰ 4 বা 5 টকাত আপোনালোকৰ কস্টিং মানে আহি যায় আৰু হেইটাটো মাৰ্কেটত 12 টকা 13 টকাটো ধুনিয়াকে বেচিব পাৰে আৰু যেটো সিমেন্টৰ বনোৱা হয় এটা এটো বহুতে গপস হয় আৰু এতিয়া এইখিনিতে এটা কথা কৰো এই মেচিনটো গ্যাৰান্টি ওয়াৰেন্টি কি দিছা হেতু কোৱা হয় আমাৰ গ্যাৰান্টি আপোনাৰ 1 ইয়াৰৰ থাকিব আৰু 5 বছৰ আপোনাৰ সাৰ্ভিসিং ফ্ৰী থাকিব সাৰ্ভিসিং ফ্ৰী দিছে হয় 1 বছৰলৈকে আপোনালোকক গ্যাৰান্টি দিছে আৰু লগতে 5 বছৰলৈকে আপোনালোকৰ যি মেচিনটো লৈ গল যেটো সাৰ্ভিসিং বস্তু আহে সেই বস্তুটো মানে ধুনিয়াকে ফ্ৰী কৰি দিছা আৰু লগতে EMI কথাটো কলাই যেহেতু আজিকালি বহুত বস্তু EMI পাই যায় কিন্তু মেচিন পোৱা নাছিল এটা ব্যৱসায় কৰিবলৈ কিন্তু এতিয়ালৈকে তোমালোকে যেটো মেচিনটো ব্যৱসায় কৰিবলৈ EMI দি আছা আপোনালোকে যদি EMI সিস্টেমত লব বিচাৰে তে আপোনাক আমি পেপাৰ যিমানখিনি হ'ব লোনৰ আমি কোটেশনটো বনাই দিম আপোনালোকে নিয়াৰ বাই ব্ৰাঞ্চ বেংক যোনটো হ'ব তাতে গৈ কেনে আপুনি এপ্ৰুভ কৰিলে হ'ল আমাৰ ফালৰ পৰা 25% সাবসিডি থাকিব এটো কোটেজ বিলাক ৰেডি কৰি দিবা তেওঁলোকে নিয়াৰ বাই ব্ৰাঞ্চত গৈ লৈ তেওঁলোকে লোনটো এপ্ৰুভ কৰিব এপ্ৰুভ কৰাৰ পিছত তোমালোকক 25% এটা মানে ডাউন পেমেন্ট কৰিব লাগিব বাকি 75% EMI আহি যাব আচ্ছা বাকিটো যেটো সাবসিডি কথা আহি পৰে যেহেতু চৰকাৰে যেটো বহুত সহায় কৰিছে এটা ব্যৱসায় কৰিবলৈ বহুতে আগব মানে অনুপ্ৰাণিত কৰিছে আমাৰ অসম চৰকাৰে বহুতকে এই সাবসিডিটোৰ বিষয়ে অলপ কৈ দিয়া মানে 25% এটা তেওঁলোকে ঘূৰাই পাব সাবসিডি হিচাপে আচ্ছা মানে যদি মেচিনটোৰ দাম আপোনালোকৰ 10000 টকা হয় তেনেহলে আপোনালোকৰ মানে 7500 টকা এটা আপোনালোকৰ মানে ধাৰ মাৰিলে হ'ল বাকি 2500 টকা তেওঁলোকৰ সাবসিডি ফ্ৰী হৈ যাব হয় হয় আচ্ছা তেছো আছে এইটো আমাৰ অইল ট্যাঙ্কটো হয় সৰবা দেখাই দিও অইল ট্যাঙ্ক মানে মটৰটো যেটো আছে হয় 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 আচ্ছা এই মটৰটো গ্যাৰান্টি ওয়াৰেন্টি আছে যেটো এই মটৰটো বহুত ডিপেন্ড কৰে এই মেচিনটোত হয় মটৰটোৰো আপোনাৰ গ্যাৰান্টি 1 ইয়াৰ আছে 1 ইয়াৰ আছে ন ভিডিও চাই বহুতে ফোন কৰিব আপাৰ আসামৰ ফালৰ পৰা ডিব্ৰুগড় শিৱসাগৰ তিনচুকীয়া যোৰহাট এই ফালৰ পৰা বহুত ফোন আহিব যে আমাক এনেকুৱা এটা মেচিন লাগে ব্ৰিক্স বনাম তেওঁলোকৰ বহুত ফোন আহে আপোনালোকে তেওঁলোকক কেনেকৈ ব্যৱস্থা কৰি দিব হয় এটা আমাৰ এটো নৰ্থ ইষ্টৰ জোৰ পৰা জুন ঠাইৰ পৰা ফোন নকৰক কিয় আমি সকলোৰে কলটো ৰেসপন্স কৰিম আমাৰ লগত কন্টাক্ট কৰিলে হ'ল আচ্ছা আৰু আপোনালোকে যদি ধৰক আহিব বিচাৰে তেন আমাৰ অফিসত ভিজিট কৰিব পাৰে আৰু যি সকলে আহিব নোৱাৰে আমাক কল কৰিলে হ'ল আমি ট্ৰান্সপৰ্টত ডেলিভাৰ কৰি দিম ট্ৰান্সপৰ্টত মানে ডেলিভাৰী সিস্টেমটো ৰাখিছে তে চাওক আপোনালোকে কোনো চিন্তা কৰিব নালাগে লাগিলে আমাৰ আপাৰ আসাম হওক বা লোৱাৰ আসাম হওক বা মধ্য অসম যদি নহওক যেহেতু গুৱাহাটীত মই আহিছো আপোনালোকে অল অসম বুলি নহয় অল ইণ্ডিয়াত আপোনালোকে ডেলিভাৰী সিস্টেম ৰাখিছে আপোনালোকে চিন্তা কৰিব নাই স্ক্ৰিনত যেটো নাম্বাৰ ওলাইছে এই নাম্বাৰটোত আপোনালোকে তেওঁলোকৰ লগত যোগাযোগ কৰক যে মোক এইটো মেচিন লাগে
মোক বস্তুটো বুজাই দিয়ক আৰু আপোনালোকক যেতিয়া ফোন কৰিব আপোনালোকে বস্তুটো বুজাই দিব মেচিনটো লোৱাৰ পিছত কেনেকৈ ব্যৱহাৰ কৰিব লাগিব আৰু টেকনিচিয়ানৰ কথাটো সুধো যদি আপোনালোকে মেচিনটো ল'লে বহুতে নেজানিব পাৰে যে মেচিনটো কেনেকৈ চলাব লাগে বা কেনেকৈ কি কৰিব লাগে এই বস্তুখিনি আপোনালোকে চাই দিবনে হয় এই মেচিনটো যেতিয়া ল'ব তেতিয়া আমাৰ টেকনিচিয়ান লগত যাব লগত গৈ কিনে আপোনালোকক গোটেইখিনি শিকাই মিলাই কিনে আহিব আৰু আপোনালোকৰ টেকনিচিয়ান ঘৰত গৈ মানে গোটেইখিনি অলমোষ্ট শিকাই দিব কেনেকৈ কৰিব লাগে আমাৰ টেকনিচিয়ান তাতে থাকিব আপোনাক শিকাই মিলাই গোটেইখিনি দি কিনে আহিব আচ্ছা তে লাষ্ট এইখিনিতে এটা কথা কওঁ ভিডিঅ'টোত যদি আপোনালোকে এই মেচিনটো লয় ডিছকাউণ্ট কিবা ৰাখিছে নাই হয় এতিয়াতো আমাৰ 10 to 15% ডিসকাউন্ট চলি আছে কিন্তু আপোনালোকৰ ভিডিও চাই আহিলে তে আমি 20% ডিসকাউন্ট দি দিম 20% ডিসকাউন্ট দি দিব তে চাওক আপোনালোকে এই মেচিনটো যিটো দাম হয় সেই দামটোৰ পৰা আপোনালোকক 20% ডিসকাউন্ট দি দিব যদি আমাৰ ভিডিও চাই আপোনালোকে এটা কাম কৰিব আমাৰ ভিডিও চোৱাৰ যিটো স্ক্ৰিনশ্বট এটা লৈ আহিব যে তেওঁলোকক ক'ব যে চাহিদৰ ভিডিও চাই আহিছো তেনেহলে তেতিয়া আপোনালোকক 20% বৰ্তমান 10 to 15% দি আছে আপোনালোকক 20% দিব ডিসকাউন্ট আৰু অলমোষ্ট গোটেইখিনি দেখুৱা হৈ গৈছে মেচিনটো কেনেকৈ কৰা হয় গোটেইখিনি আপোনালোকক শিকাই দিয়া হ'ব বা সাবসিডি কথা কোৱা হৈছে আৰু লগতে EMI কথা কোৱা আছে যেহেতু EMI আপোনালোকে মেচিনসমূহ দি আছে তে গোটেইখিনিতো অলমোষ্ট দেখুৱা হৈ গ'ল যদি এতিয়া কোনোবাই আমাৰ ভিডিও চাই ফোন কৰে তেনেহলে আপোনালোকে কথা পাতি ল'ব কথা পাতি লৈ ধুনীয়াকৈ একদম তেওঁলোকক এটা ভালকৈ মেচিন এটা প্ৰভাইড কৰিব ঠিক আছে তে আজি ভিডিওটো বেছি দীঘলীয়া নকৰো অলমোষ্ট গোটেইখিনি দেখাই লৈ ঠিক আছে